হয়, মই বর্তমান উপস্থিত আছো শিবসাগৰ কোঁৱৰপুৰ মৌজাৰ কাৰিগাঁৱত। আৰু এই কাৰিগাঁৱত পুণ্য কোঁৱৰ নামৰ এগৰাকী মহিলাই তেওঁ সতীৰ্থ একাংশ মহিলাক লগত লৈ কাঠফুলা খেতি কৰি কাঠফুলাৰ ব্যৱসায় কৰি স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে। নিজেই স্বাৱলম্বী হোৱাৰ লগতে বহু সংখ্যক লোকক স্বাৱলম্বিতাৰ পথ দেখুৱাবলৈ সক্ষম হৈছে। মই দেখুৱাইছোঁ কোঁৱৰপুৰ কাৰিগাঁৱৰ এয়া পুণ্য কোঁৱৰৰ যি কাঠফুলা আৰম্ভ কৰা এই ফাৰ্মখনত বৰ্তমান কিলোৱে কিলোৱে কাঠফুলা উৎপাদন কৰি তেওঁলোকে বিক্ৰী কৰিবলৈ সক্ষম হৈছে আৰু স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে। মই কি ধৰণে কাঠফুলা খেতি আৰম্ভ কৰিছিলে, ইয়াৰ পৰা লাভ কি হৈছে, সেই বিষয়ে জানিবলৈ বিচাৰিম। কেনেদৰে কি আৰম্ভ কৰিছিলে এই ব্যৱসায়? প্ৰথমে মই কম পৰিমাণে কৰিছিলোঁ। প্ৰথমে মই 10 কেজি গুটি আনি কৰিছিলোঁ। যেতিয়া 10 কেজি গুটি আনি কৰিলোঁ, মই দেখোন বহুত লাভ পাইছোঁ, মানে বীজ আনিছিলোঁ। ধৰি লওক তেতিয়াতো খেৰটোতো আমাৰ ঘৰতে আছে, ধৰি লওক পলিথনটো কিনিব লাগে বীজটো। তেতিয়া মই ভাবিলোঁ যদি 400 টকা খৰচ কৰিলে 4000 মান টকা পাইছোঁ, সেইটো কাৰণে মই ব্যৱসায়টো ক্ৰমান্বয়ে বঢ়াবলৈ ধৰিলোঁ। তাৰপিছত আমি পলিথনৰ উপৰিও, আপোনালোকে ইয়াত দেখিছে এতিয়া, আমি ভাবোঁ পলিথনতহে কৰিব। কেতিয়াবা মানে যেতিয়া পলিথন বন্ধ কৰি দিছিলে যোৱা বছৰ, তেতিয়া মানে পলিথনটো আমি বিচাৰি নাপাইছিলোঁ। তেতিয়া মই এইবাৰ পৰীক্ষা কৰিছোঁ যে বটলতো এনেকুৱা প্লাষ্টিকৰ বটলতো কৰিব পাৰি নেকি। এতিয়া প্লাষ্টিকৰ বটলতো ধুনীয়াই প্ৰডাকশ্যন হৈছে। হয়, আৰম্ভ কেনেকৈ মনলৈ আহিছিলে কাঠফুলা খেতিৰো যে? কাঠফুলা খেতিটো মই শিৱসাগৰৰ গাৰ্লছ কলেজৰ মানে PDRD বুলি হোষ্টেলৰ তাত কৰিছিলে, তাতে দেখিছিলোঁ। দেখি শুনিহে মই আগবাঢ়ি গ'লোঁ, মানে ছাৰহঁতেও মোক আগুৱাই নিলে কৃষি বিভাগৰ। শিৱসাগৰতে বিকি আছো, তাৰপিছত যোৰহাটত সেইদিনা আমাৰ কৃষি মেলা পাতিছিলে, তাত বিকিছিলোগৈ। তাৰপৰা এতিয়া গুৱাহাটীলৈ 23-24 তাৰিখে যাম, তালো অলপমান লৈ যাম। আৰু মই গুৱাহাটীৰ পৰা যিটো মানে গোটা মাছুমটো আনি বিক্ৰী কৰি আছো। আপোনাৰ ইয়াত কি কি প্ৰজাতি আছে? ইয়াত অৰেষ্টাটোহে কৰিছো অকল। উপাৰ্জনটো বহুত ভাল আছে। জড়িত হৈ আছে মোৰ লগত মানে মেটেকা এতিয়া বাইদেউ এগৰাকীয়ে ডাঙৰকে কৈছে, মৃণালিনী বাইদেউ বুলি কয়, এই পেনা বাইদেউ কৈছে, বিভিন্ন মানে বাইদেউ সৈতে মোৰ লগত ধেৰ, আমাৰ শিৱসাগৰত মানে বহুত আছে। ধৰি লওক মনোৰম ফুকন আছে, ধৰি লওক পানী বিলৰ, ধৰি লওক তেনেকে আছে, ভালেমান ফাৰ্মাৰ আছে, মীনা বৰগোহাঁই আছে। হয়, আপোনালোকে বহুতে কিন্তু কাঠফুলা খাবলৈ ভয় কৰে, আচলতে কেনে কিয় এইটো ক্ষেত্ৰত কি ক'ব? বৈজ্ঞানিক পদ্ধতিৰে যিবিলাক বীজ আনি কৰা হয় সেইটো খাবলৈ কোনো ভয় কৰিব নালাগে। মইতো কেঁচাই খাই থাকো, ধৰি লওক যিবিলাক জংঘলত হয় দেই, সেইবিলাক কোনোবাই যদি চিনি পায়, চিনি পালেও মই খাবলৈ মানে মোৰ ফালৰ পৰা নকওঁ, কাৰণ ভালৰ লগত যদি অকণমান বেয়া আহে তেতিয়া ধৰি লওক মানুহ মৃত্যুমুখত পৰিব পাৰে, আৰু তেতিয়া আমাৰ কাৰণেও দিগদাৰ হয়। আমি এতিয়া ধৰি লওক 1000-1000 টকা মাহেকত ইনকম কৰি আছো, তেতিয়া কোনোবাই যদি খাই দিয়ে পটককে কিবা এটা হ'বলৈ হ'লে তেতিয়া দিগদাৰ হয়। হয়, সেয়ে জংঘলৰ পৰা নহয়, আচলতে প্ৰশিক্ষণপ্ৰাপ্ত যিসকল খেতিয়ক আছে তেওঁলোকে সুন্দৰকৈ যি নিৰ্দিষ্ট ফাৰ্ম তৈয়াৰ কৰি প্ৰস্তুত কৰিছে সেয়া কাঠফুলাই খাব লাগে। এগৰাকী বাইদেউ আছে পুণ্য কোঁৱৰৰ সহযোগী, কেনেকুৱা পাইছে এই খেতি কৰি? খেতি কৰি খুব ভাল পাইছোঁ। বাইদেউ যেনেকৈ শিক্ষা দিছে, আমি শিক্ষা লৈছোঁ, আকৌ বাইদেউৰ লগত মই বাহিৰতো ট্ৰেইনিং কৰিবলৈ গৈছোঁ দূৰ দূৰলৈ, আৰু তেনেকৈ মোৰ লগতো বহুতখিনি মহিলা লৈ গৈছোঁ। তেনেকৈ এইবিলাক বীজো দিছে, বীজ আমি এতিয়া এই বস্তুটো বনাওঁতে কেনেকৈ কিমান কিমান ভাগত আমি দিব লাগে সেইখিনি বাইদেউ আমাক শিক্ষা দিছে। আমি সেইধৰণে ঘৰতো মই যোৱা বছৰ বহুতখিনি কৰিলোঁ, কৰি বহুত লাভ হ'লোঁ। বেলেগকো ধৰক যিবিলাক চুগাৰ অসুখ হোৱা মানুহবিলাক, তেওঁলোকেও এইবিলাক খাবলৈ খাব লাগে, কাৰণে খুব ভাল এইবিলাক লাভ হৈছে। লাভ হৈছে, মোৰ লাভ হৈছে, সেইকাৰণে এতিয়া আগুৱাই আহিছোঁ আৰু কৰিম বুলি আশা দিছোঁ। হয়, তেওঁলোকে এই যি কাঠফুলাৰ খেতি তথা আৰু ব্যৱসায় আছে সেয়া অধিক সম্প্ৰসাৰিত কৰিব বুলি স্পষ্ট কৰিছে। আৰু এই ধৰণেই পুণ্য কোঁৱৰ আৰু তেওঁৰ সহযোগীসকলে কাঠফুলা খেতিৰে স্বাৱলম্বী হোৱাৰ লগতে আন বহুগৰাকীক স্বাৱলম্বিতাৰ বাট দেখুৱাইছে।